দি টপ গিয়াৰক লৈ কৰা সপোনবোৰক মানুহে স্বীকৃতি দিলে। প্ৰতিদিনেই পোৱা শুভেচ্ছা বাৰ্তাবোৰ, কিতাপৰ সৈতে দিয়া ফটোবোৰ, পোষ্টত দিয়া কমেণ্টবোৰ, তুমিয়ে উজ্জ্বল দীপলো বুলি দিয়া মাতবোৰ, এইবোৰ চিৰসেউজ হৈ ৰ'ব জীৱনটোৰ কাৰণে। ফৰ্মেল জোতা আছিলে, মই ছিকিমলৈ যাওঁতে মই ফৰ্মেল শ্বুজ পিন্ধি গ'লোঁ আৰু ফৰ্মেল শ্বুজৰ লগত আপোনাৰ আছিলে ভুটীয়া জেকেট আছিলে। তাৰপিছত মোৰ মানে কনচেপ্ট আছিলে যে ইয়াতে গুৱাহাটী নৰ্মেল ঠাণ্ডাত আমি পিন্ধাটো মানে ভুটীয়া জেকেট পিন্ধিলে মানে ঠাণ্ডা নাইকিয়া হ'ল, ভুটীয়া জেকেট পিন্ধি। আপোনাৰ যিমানখিনি কিতাপ আপোনালোকৰ ইয়াৰ পৰা প্ৰকাশ পাইছে গোটেইবোৰে অকণমান ব্যতিক্ৰমী হয়, খুব ইণ্টাৰেষ্টিং কিতাপ আৰু ইয়াৰ মাজৰ পৰা দ্য টপ গিয়াৰ। গতিকে কি ক'ব বিচাৰিব এই মুহূৰ্তত? মই আচলতে গ্ৰন্থ প্ৰকাশনটো মোৰ এক প্ৰকাৰ নিচা, গতিকে মোৰ খুব ভাল লাগে। মই জইন কৰাৰ পিছতহে মই গম পাইছোঁ যে ৰাইডিং গিয়াৰ্ছ বোলা বস্তু বহুত আছে আৰু আপোনাৰ ৰাইডিং গিয়াৰ্ছ বুলি ক'লে আপোনাৰ ৰাইডিং জেকেট ইমান ব্যাপক মানে সঁহাৰি এটা পাম সেইটো মই মানে যদিও আশা কৰিছিলোঁ, কিন্তু ইমান বেছি মানে ভবা নাছিলোঁ, কিন্তু ভবাতকৈ বহুত বেছি। ভ্ৰমণ কৰি আপুনিও ভাল পায় চাগে। এই ভ্ৰমণৰ সময়ছোৱাত কিমান যে নতুন কথা শিকিব পাৰি। সুন্দৰ সুন্দৰ ঠাইৰ পৰিৱেশৰ লগতে এই ঠাইসমূহৰ বিশেষত্ব, স্থানীয় লোকসমূহৰ জীৱন ধাৰণ, থলুৱা খাদ্য সম্ভাৰ আৰু এনেই বহু কথাই আমাক আপ্লুত কৰে, নহয় জানো? কিন্তু এই ভ্ৰমণ কাহিনীসমূহ এখন ছবিতে সীমাবদ্ধ কৰি নিজৰ লগতে নাৰাখি তেওঁ লিখি গ'ল তেওঁৰ দুঃসাহসিক যাত্ৰাৰ অভিজ্ঞতাসমূহ। মটৰ চাইকেলেৰে দেশ বিদেশৰ বিভিন্ন দুৰ্গম ঠাইলৈ কৰা যাত্ৰাৰ মন মগজু ৰোমাঞ্চিত কৰি তোলা কাহিনীসমূহ। নমস্কাৰ, ফিনিক্স টিভি ৰিয়েললৈ মই সংগীতা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু যিহেতুকে আপোনালোকে জানে যে আমাৰ এই পেজৰ জৰিয়তে আচলতে বিভিন্ন কথা আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ। আজি মনটো তেনেই উৎফুল্লিত, কাৰণ আজিৰ বিষয়বস্তু হৈছে এখনি গ্ৰন্থ। আমাৰ গুৱাহাটীৰ পূৰ্বায়ন প্ৰকাশক অৰ্থাৎ ডক্টৰ অমিত কুমাৰ উপাধ্যায়দেৱৰ সহযোগত আমাৰ সকলোৰে পৰিচিত উজ্জ্বল দীপলো গগৈ তেখেতৰ এখনি কিতাপ দ্য টপ গিয়াৰ। গতিকে আহক লেখকৰ সৈতে আমি চিনাকি হওঁ, অথবা এনেকৈ ক'ব পাৰোঁ যে চিনাকি লেখকৰ সৈতে দুআষাৰ কথা পাতোঁ। স্বাগতম জনাইছোঁ। হয়, মই ধন্যবাদ জনাইছোঁ আপোনালোকলৈ, ফিনিক্স টিভি ৰিয়েললৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ। প্ৰথমতে খুব ভাল লাগিছে যে আপোনাক আজি এনেকৈ লগ পাইছোঁ আৰু আপোনাৰ কিতাপখন যথেষ্ট চৰ্চিত। কিতাপখন লিখাৰ কথা মনলৈ কেনেকৈ আহিলে? আচলতে কিতাপখন লিখাৰ সৰুৰ পৰা এটা সপোন আছিল যে কোনোবা এদিন কিতাপ এখন লিখিম, কিন্তু মই ভবা নাছিলোঁ যে কোনোদিনে ভ্ৰমণ কাহিনীৰ ওপৰত কিবা লিখা হ'ব। কেতিয়াবা সৰুতে চেষ্টা কৰিছিলোঁ গল্প এটা লিখা, কবিতা এটা লিখা, কিন্তু সেয়া মানে সম্পূৰ্ণ এনেকুৱা এটা পৰ্যায়ত পোৱা নাছিলগৈ। তাৰপিছত যেতিয়া বাইক ৰাইডিঙৰ ষ্টাৰ্ট কৰিলোঁ, বাইক ৰাইডিং আৰু বিশেষকৈ ছ'চিয়েল মিডিয়াত, ফেচবুকত, তো মোৰ লগৰবিলাকে তেতিয়া ক'লে যে তই ফুৰিবলৈ গৈছ, কিয় কাহিনী আখৰত কিয় নিলিখ? আৰু এই ক্ষেত্ৰত মই বিশেষকৈ নাম ল'বই লাগিব অসমীয়াত কথা বতৰা গ্ৰুপটোৰ। ফেচবুকৰ এটা যথেষ্ট জনপ্ৰিয় গ্ৰুপ, আৰু তাত লিখাৰ পিছত বহুত মানুহৰ পৰা উৎসাহ পালোঁ। আৰু তাৰ মাজতে কেইবাজনো ভাল নাম থকা তেওঁলোকৰ অসমৰ বিখ্যাত সাহিত্যিক বা লেখক, তেওঁলোকে উৎসাহ দিলে যে তুমি ভ্ৰমণ কাহিনী হিচাপত লিখা, ভালকৈ কৰি যোৱা। আৰু তাৰ ফলতে এটা পৰ্যায় অনুসাৰী মানে আপোনাৰ গৈ গৈ টপ গিয়াৰ সৃষ্টি হ'ল। আপুনি লিখিছে যে আপুনি প্ৰথম কেতিয়া আপুনি বাইক কিনিলে, প্ৰথম কেতিয়া বাইক শিকিলে, গতিকে এইখিনি খুব ইণ্টাৰেষ্টিং কথা অকণমান আপোনাৰ পৰা জানিব বিচাৰিছোঁ। প্ৰথমতে কি হৈছিলে, যেতিয়া কলেজত পঢ়ি আছিলোঁ, ইউনিভাৰ্চিটিত পঢ়ি আছিলোঁ, তেতিয়া ঘৰৰ পৰা মানে বাইক এখন কিনি আনি পেলাই চলাম বা দেউতাই কিনি দিব, ঘৰৰ পৰা কিনি দিব, সেইটো সাধ্যটো নাছিলে তাৰমানে তেনেকুৱা ধৰণৰ, বা থকা হ'লেও দেউতাই কোনোদিনে দিয়া নাছিলে যে ল'ৰা নষ্ট হ'ব, এটা আমাৰ যিটো মনোভাৱ এটা থাকে মানুহৰ মনত। তাৰপিছত ইউনিভাৰ্চিটিত থাকোঁতে এদিন বাইক চলাইছিলোঁ। বাইক চলাব যাওঁতে মই গাৰ্লছ কেম্পাছৰ মুখত পৰিছোঁ, মই হোষ্টেলৰ। বাইক ষ্টাৰ্ট নোহোৱা হৈছিলে, তাৰপিছত খুব জোকালে, তাৰমানে জোকোৱাৰ পিছত মই বাইকখন বন্ধ কৰিলোঁ। নাই মোৰ হাতত বাইক নহ'ব। আৰু তাৰপিছতে তেতিয়া ধৰক চাকৰি পঢ়া শুনা শেষ কৰিলোঁ, মাষ্টাৰ ডিগ্ৰী শেষ কৰাৰ পিছত তাৰমানে মনলৈ ভাৱ এটা আহিল যে বাইক এখন লাগে, নিজে কিয় নিকিনো, মই নিজৰ বাইক কিনি পেলাই নিজে শিকিম, নিজে চলাম। আৰু চাকৰি মই যেতিয়া পালোঁ, পইচা জমা কৰিবলৈ আৰম্ভ কৰিলোঁ। তাৰপিছত নিজৰ দৰমহাৰ পৰা তেনেকুৱা পইচা জমা কৰি লাষ্টত মই বাইক এখন কিনাৰ কথা ভাবিলোঁ, কিন্তু মই ৰয়েল এনফিল্ডৰ কথা ভবা নাছিলোঁ। আৰু সেই মুহূৰ্তত মোৰ লগৰ দুজনমানে মোক ক'লে যে বাইক কিনিব কৈছে যদি মানে ৰয়েল এনফিল্ড কিন।
একদম পূৰা দপদপাই থাকিব পাৰিবি আৰু সেইটো হিচাপতে তাৰমানে গৈ পেলাই বুকিং কৰিলোঁ বাইকখন তাৰপিছত বাইকটো চলাব নাজানো মই তাৰপিছত নিউট্ৰেল কৰি পেলাই অকণমান এনেই বাইকত লৰাই থাকোঁ বাইকখন তাৰপিছত 1 নম্বৰ গিয়াৰত মই পূৰা গুৱাহাটীখন ঘূৰিছোঁ 1 নম্বৰ গিয়াৰত লগাই পেলাই আৰু অভাৰব্ৰিজত মই কেইবাবাৰো গালি খাইছোঁ চানমাৰী অভাৰব্ৰিজত গালি খাইছোঁ বিপুৰা কলেজত মানুহৰ গালি খাইছোঁ তাৰপিছত সেইবিলাক কৰি কৰি বাইকখন কিবাকৈ শিকিলোঁ শিকাৰ 20 দিনৰ পিছত মোৰ লগৰ এজনৰ লগত মই গুৱাহাটীৰ পৰা তিনিচুকীয়া ডুমডুমাত মোৰ ঘৰ হয় মই গুৱাহাটীৰ পৰা তিনিচুকীয়াৰ ডুমডুমালৈকে মই বাইকখন চলাই গুচি গ'লোঁ আৰু আপুনি বিশ্বাস কৰিবনে বা দৰ্শকসকলে বিশ্বাস কৰিবনে মই সেইটো নাজানো মই এই 500 কিলোমিটাৰৰ সুদীৰ্ঘ বাট মই 5 নম্বৰ গিয়াৰ নলগালোঁ ভয়ত মানে মোৰ এটা ভুল কনচেপ্ট আছিলে যে 5 নম্বৰ গিয়াৰত লগালে মানে উৰি যাব পাৰোঁ তাৰমানে স্পীড দিলে তো 4 নম্বৰ গিয়াৰতে গৈ পেলাই মই তিনিচুকীয়া পালোঁগৈ এতিয়া ঘূৰি আহিলোঁ আকৌ অহাৰ পিছত ছিকিমৰ প্লেন কৰা হ'ল তাৰপিছত কিতাপখনত সেইখিনি কথা মই থুলমূলকৈ অলপ লিখিছোঁ আভাস দিয়া হৈছে ছিকিমৰ প্লেন কৰিলোঁ ঘৰততো হালা মানে তই মৰিবলৈ যাব লৈছোঁ কিন্তু কিহে পাইছে লগৰবিলাকে কৈছে তই বাইক চলাবই নাজানো তাৰপিছত স্বাভাৱিক কথা তাৰপিছত তেনেকৈ ভয়ে ভয়ে গ'লোঁ ছিকিমত গৈ পেলাই দুটাকৈ এক্সিডেণ্ট হ'ল নতুন বাইকৰ মিটাৰ বক্স ভাগিলে কিবা ছিগিলে নিজেও অলপ দুখ পালোঁ কিন্তু মই ক'বলৈ গ'লে মই সেই যে পৰিলোঁ ভয়টো ভাগিলে প্ৰথম কথা আৰু পৰিব পাৰে মানে সেইটো ভয়টো ভাগিলে আৰু তাৰপিছত ছিকিমৰ যিখিনি বিশেষকৈ নৰ্থ ছিকিমৰ ৰাস্তাটো বহুত বিপদসংকুল হয় আপোনাৰ তাত যোনখিনি জেগালৈ গৈছিলোঁ গুৰডংমাৰ তাত 17,000 আপোনাৰ 800 ফিটৰ ওপৰত যিটো ইষ্ট ইণ্ডিয়াৰ হাইষ্ট মটৰবল ৰোড তালৈকে যেতিয়া বাইকখন চলাই গ'লোঁ আমি 3জন ল'ৰা গৈছিলোঁ 2খন বাইক লৈ তাৰপিছত ভয়টো ভাগি গ'ল ভয়টো ভগাৰ পিছত আহিলোঁ গুৱাহাটীলৈ ঘূৰি মেলি আহিলোঁ মানে পূৰা বিশ্ব বিজয় কৰি অহা নিচিনা লাগিছে আৰু লগৰখিনিৰ মাজতো মানে অলপ ফেম এটা আহিলে তাৰপিছত সেইখিনি তেনেকৈ জাৰ্ণিটো তেনেকুৱা ধৰণে ষ্টাৰ্ট হ'ল যে আপোনাৰ যিটো মনোভাৱ যে আপুনি নিজে চাকৰি কৰি এখন বাইক শিকিম আৰু কিনিম এই কথাটো খুব ভাল লাগিলে আৰু আপুনি দুঃসাহসিক বুলি কিতাপখনত লিখিছে আৰু আপুনি যথেষ্ট দুঃসাহসিক বুলি এনেও গম পোৱা গৈছে কাৰণ যিহেতুকে পূৰ্বায়ন প্ৰকাশকৰ দ্বাৰা প্ৰকাশ হৈছে গতিকে আপোনালোকে পাণবজাৰৰ আদৰ্শ বিদ্যাপীঠৰ কাষত থকা পূৰ্বায়ন প্ৰকাশন ইয়াৰ পৰা আপোনালোকে সংগ্ৰহ কৰিব পাৰে অথবা বিভিন্ন মাধ্যমেৰে তেওঁলোকে এখন আপোনালোকৰ কাৰণে সহজলভ্য কৰি তুলিছে আমাজনতো আছে হয়তো আৰু ফ্লিপকাৰ্ট দুইটাতে পায় আৰু তাৰ উপৰি পাণবজাৰৰ বিভিন্ন ধৰণৰ বিপণীবিলাকত বৰ্তমান উপলব্ধ গোটেইবোৰ যদি সুধো সেই চিনেমা এখন যেতিয়া ৰিলিজ হ'লে আমাক যদি কোনোবা এগৰাকীয়ে চাই আহি গোটেই কৈ দিয়ে আৰু যদি কয় চাবি একো লাভ নাথাকিব আৰু আমাৰ ইণ্টাৰেষ্টটো কমি যায় সেইখিনি কথা গম পোৱাৰ পাছত আপোনাৰ অকণমান ব্যক্তিগত জীৱনৰ বিষয়ে জানিব বিচাৰিম মোৰ পঢ়া শুনা মই কৰিছিলোঁ মই ডুমডুমাত মোৰ জন্ম ডুমডুমাৰ এখন চাহ বাগিচাত চামদাং চাহ বাগিচা বুলি কয় আমাৰখন দেউতাই তাতে চাকৰি কৰিছিল ফাৰ্মাচিষ্ট আছিল আৰু তাৰ পৰা ডুমডুমা টাউনৰ স্কুল সোণলাল উচ্চতৰ মাধ্যমিক বিদ্যালয় মই ক্লাছ 10লৈকে তাত পঢ়িলোঁ তাৰপিছত মেট্ৰিক পাছ কৰাৰ পাছত মই যোৰহাটলৈ আহিলোঁ যোৰহাট লুইট ভেলী একাডেমীত মই 2 বছৰ হাই ছেকেণ্ডেৰী আৰু তাৰপিছত মই মোৰ ডিগ্ৰীটো বেচিলৰ ডিগ্ৰী মই যোৰহাট JB কলেজৰ পৰা গৈছোঁ বটানীত কৰিলোঁ আৰু তাত পাছ কৰাৰ পাছত মাষ্টাৰ ডিগ্ৰী কৰিব মন এটা আছিল যদিওবা মই গুৱাহাটী ইউনিভাৰ্চিটিত মই বুটানী ডিপাৰ্টমেণ্টত মই ছিট ল'বলৈ ট্ৰাই কৰিছিলোঁ কিন্তু নাপালোঁ ছিট আৰু তাৰ বিপৰীতে মই ছিট পালোঁ এনভাইৰমেণ্টেল ছায়েন্স ডিপাৰ্টমেণ্টত আৰু এনভাইৰমেণ্টেল ছাবজেক্টটো আগৰ পৰাই প্ৰিয় আছিলে আৰু সেই বিষয়ে তাতে মই মাষ্টাৰ ডিগ্ৰী কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি RCC বয়জলত থাকিলোঁ তাতে আৰু তাৰপিছত বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিলোঁ কাৰণ সেইটো সময়ত মানে গম পাইছিলোঁ যে পেটটো পুহিবৰ কাৰণেতো কিবা এটা কৰিবই লাগিব আৰু ঘৰৰ পৰা পইচা পাতি পঠোৱা সেইটোবিলাক মানে লাহে লাহে মোৰ ভাইটি ভণ্টি আছে তো তেওঁলোকৰ থকাৰ বাবে মানে ধৰক মোৰ খৰচটো কমি আহিলে যিহেতু অলৰেডি পঢ়া শেষ কৰিছে তো নিজে কৰি খুৱাওক আৰু সেইটো হিচাপত মই কম্পিটিটিভ এক্সামবিলাকৰ কাৰণে প্ৰিপেৰেশ্যন কৰা হ'ল আৰু কৰাৰ পাছত কেইবাটাও বেংকত চাকৰি পালোঁ আৰু তাৰোপৰি ৰেলৱে SSC এনেকুৱা ধৰণৰ কেইবাটাও ক্লিয়াৰ হৈছিলে তাৰপিছত বৰ্তমান কৰি থকা মোৰ অনুষ্ঠানত মই 2013 চনত জইন কৰিলোঁ হয় সেই প্ৰথম মানে যিটো জাৰ্ণি আপুনি কেনেকৈ সাজু কৰিছিলে নিজকে যেতিয়া ছিকিমলৈ গৈছিলে কি ধৰণে গৈছিলে অকণমান যদি জানিব পাৰোঁ হয় চাবলৈ গ'লে আজিকালি মানুহে সকলোতে পাব ইউটিউব চেনেল বা গুগলত চালেও পায় যে ৰাইডিংছ গিয়াৰ্ছবিলাক বহুত থাকে কিন্তু সেইটো সময়ত মনৰ পৰা যিটো এটা মানে জোচ এটা আহিছিলে মানে সেইটো হিচাপত তাৰমানে যাব লাগে বাইক চলাব লাগে গিয়াৰ্ছৰ ভিতৰত গম পাইছিলোঁ যে অকল হেলমেটটো থাকিব লাগে আপোনাৰ গ্লভছযোৰ থাকিব লাগে তাৰ বাদে একো তাৰ বিষয়ে নাজানো তাৰপিছত মোৰ এযোৰ ফৰ্মেল জোতা আছিলে মই ছিকিমলৈ যাওঁতে মই ফৰ্মেল শ্বুজ পিন্ধি গ'লোঁ আৰু
ফৰ্মেল শ্বুজৰ লগত আপোনাৰ আছিলে ভুটীয়া জেকেট আছিলে তাৰপিছত মোৰ মানে কনচেপ্ট আছিলে যে ইয়াতে গুৱাহাটী নৰ্মেল ঠাণ্ডাত আমি পিন্ধাটো মানে ভুটীয়া জেকেট পিন্ধিলে মানে ঠাণ্ডা নাইকিয়া হ'ল তো ভুটীয়া জেকেট পিন্ধি গ'লোঁ তাৰপিছত ভিতৰত থাৰ্মকোটো নাছিলে গেংটকত গৈ পেলাই থাৰ্মকোট কিনিছোঁ তাৰপিছত তাত গ'লোঁ তাৰপিছত তাত গৈ যিটো ঠাণ্ডা পাইছোঁ কষ্ট পাইছোঁ মানে কাণেদি হাৱা সোমাই মুখেদি একদম অৱস্থা বেয়া হৈ গৈছে তাৰপিছত যেতিয়ালৈ আহিলোঁ অহাৰ পিছত মই লাহেকৈ এটা বুলছ অফ আছাম মটৰচাইকেল ক্লাব মই তাত জইন কৰিলোঁ জইন কৰাৰ পিছতহে মই গম পাইছোঁ যে ৰাইডিং গিয়াৰ্ছ বোলা বস্তু বহুত আছে আৰু আপোনাৰ ৰাইডিং গিয়াৰ্ছ বুলি ক'লে আপোনাৰ ৰাইডিং জেকেট পায় যিবিলাকত আপোনাৰ আৰ্মৰ থাকে আপোনাৰ চলজাৰৰ পৰা আৰম্ভ কৰি পিঠিত থাকে বুকুত থাকে তাৰপিছত নি গাৰ্ডছ থাকে তেনেকুৱা ধৰণৰ পেণ্ট থাকে গ্ল'ভছটো আপোনাৰ কোৱালিটি ভাল হয় হেলমেটৰ কোৱালিটি ভাল হয় ডিঙিত মাৰিবৰ কাৰণে থাকে এতিয়া বৰ্তমান যিবিলাক ৰাইড কৰোঁ এতিয়া সেইবিলাকত মানে পূৰা হেৰিকৈ যাওঁ পূৰা ফুল মানে আপোনাৰ সম্পূৰ্ণকৈ সাজু হৈ যাওঁ কিন্তু সেইটো সময়ত জনা নাছিলোঁ আৰু এপতকৈ বস্তু গোটাই মেলি কৰিছোঁ নিজৰ ছেফটিৰ কাৰণে দৰকাৰ আৰু আজিকালি মানে কি হয় বহুত ল'ৰাই বা আজিকালি ছোৱালী বহুত চলায় বাইক চলায় জ'চত চলাই দিয়ে আপোনাৰ মানে ফূৰ্তিত চলায় মানে ক'ৰবাত ফুৰিব গৈছোঁ কিন্তু তেওঁলোকে এটা বস্তু মন কৰা উচিত যে কমচে কম ৰাইডিং গিয়াৰ্ছটো কাৰণ ঘটনা সংঘটিত হ'বলৈ আপোনাৰ ছেকেণ্ডটো নালাগে তাৰমানে ছেকেণ্ড নালাগে আৰু সেইকাৰণে ছেফটিটোৰ কাৰণে বহুত মেটাৰ কৰে বস্তুবিলাক হয় ৰাইডাৰ্ছ আছে তেওঁলোকৰ কাৰণে যিখিনি তেওঁ ক'লে সেইখিনি যথেষ্ট যিসকলে নতুনকৈ আগবাঢ়িব তেওঁলোকক নিশ্চয় উপকৃত কৰিব বুলি আশা কৰিছোঁ জনাইছোঁ ডক্টৰ অমিত কুমাৰ উপাধ্যায় ডাঙৰীয়া নমস্কাৰ আৰু এটা কথা ক'ব লাগিব যে আপোনাৰ যিমানখিনি কিতাপ আপোনালোকৰ ইয়াৰ পৰা প্ৰকাশ পাইছে গোটেইবোৰে অকণমান ব্যতিক্ৰমী হয় খুব ইণ্টাৰেষ্টিং কিতাপ আৰু ইয়াৰ মাজৰ পৰা দ্য টপ গিয়াৰ গতিকে কি ক'ব বিচাৰিব এই মুহূৰ্তত মই আচলতে গ্ৰন্থৰ প্ৰকাশনটো মোৰ এক প্ৰকাৰ নিচা গতিকে মোৰ খুব ভাল লাগে মই এখন কিতাপৰ এটা বেকগ্ৰাউণ্ড ওলোৱাৰ পিছত যেতিয়া ৰিডাৰৰ হাতলৈ যায় তাৰো বেকগ্ৰাউণ্ডত বহুত কাহিনী থাকে সেই কাহিনীৰো মই যেন এটা চৰিত্ৰ সেই হিচাপে মোৰ ভাল লাগে বেছিয়ে আছিলে কিন্তু প্ৰায় এক বছৰৰ জোৰা এক ধৰণৰ জাৰ্ণি এটা আছিলে সেই জাৰ্ণিটোত আচলতে সেইটো এটা খুব এক ধৰণৰ ভাল লগা জাৰ্ণি আৰু উজ্জ্বল নিজে তেখেত জাৰ্ণি কৰি ভাল পায় আৰু তেওঁৰ জাৰ্ণিটো এডভেঞ্চাৰ কৰি ভাল পায় গতিকে সেই বস্তুটো তেওঁ কিতাপৰ জৰিয়তে ইমান ধুনীয়াকৈ বৰ্ণনা কৰিছে যে যিখিনি পঢ়ুৱৈ তেওঁলোকেও সেই বস্তুটো ফিল কৰিব পাৰিছে আৰু মোৰ আজি মই এইকাৰণে বেছি সুখী যে গ্ৰন্থখনে ইতিমধ্যে কেইবাটাও সংস্কৰণ লগাইছে আৰু পঢ়ুৱৈৰ যে ইমান ব্যাপক মানে সঁহাৰি এটা পাম সেইটো মই মানে যদিও আশা কৰিছিলোঁ কিন্তু ইমান বেছি মানে ভবা নাছিলোঁ কিন্তু ভবাতকৈ বহুত বেছি সঁহাৰি পাইছোঁ আৰু অসমৰ বিভিন্ন ঠাইৰ পৰা তেনেকৈ আমাৰ বিভিন্ন ধৰণৰ মানে গ্ৰন্থখন পঢ়ি তেওঁলোকে কি ধৰণে কিমান ভাল পাইছে সেই ধৰণৰ বা বাতৰি বিভিন্ন ধৰণে আমি পাই আহিছোঁ গতিকে এইটো প্ৰকাশক হিচাপে মই অত্যন্ত বেছি সুখী সমাজলৈ এই কিতাপখনে কেনেকুৱা ধৰণৰ বাৰ্তা প্ৰেৰণ কৰিব পাৰে বুলি আপুনি ভাবে যদি কিতাপখন পঢ়ি ভাল লগা হয় আৰু কিতাপখন পঢ়ি যদি কিবা এটা পায় কিন্তু সেইখন কিতাপৰ আদৰ সদায় আছে থাকিব ইতিমধ্যে আমি প্ৰমাণ পাইছোঁ আমাৰ যিহেতু আমাৰ প্ৰকাশনৰ পৰা প্ৰকাশিত ডক্টৰ ৰুবুল মাউতৰ মোৰো এটা সপোন আছে সেইখন ইতিমধ্যে 25টা সংস্কৰণ প্ৰকাশ পাইছে 4 বছৰত 25টা সংস্কৰণ প্ৰকাশ পাইছে গতিকে আমি পঢ়ুৱৈ নাই বুলি ক'ব নোৱাৰোঁ কিতাপখন ভাল হ'লে নিশ্চয় পঢ়ুৱৈ আদৰি ল'ব আৰু এই টপ গিয়াৰ এই গ্ৰন্থখনত পঢ়ুৱৈ সমাজে নিশ্চয় কিবা এটা পাইছে নহ'লে তেওঁলোকে হাজাৰ হাজাৰ কিতাপৰ মাজত এইখন কিতাপ নিৰ্বাচন নিশ্চয় নকৰিলেহেঁতেন আৰু মই নিজে অভিজ্ঞতাৰ পৰা দেখিছোঁ যে গ্ৰন্থমেলাত হাজাৰ নহয় লাখৰ ঘৰত কিতাপ থাকে কিন্তু প্ৰত্যেকজন পঢ়ুৱৈয়ে তেওঁলোকৰ অত্যন্ত মানে যিটো শ্বৰ্ট লিষ্ট সেইখন লৈ যায় আৰু তাত মোটামুটি এভাৰেজ পঢ়ুৱৈ মানে ধৰক 10খন কিতাপ কিনে সেই 10খনৰ ভিতৰত কিন্তু এইবাৰ গ্ৰন্থমেলাত মই দেখিছোঁ যে বহুতৰ হাতত টপ গিয়াৰখন আছে মানে এইটোৱে মোক মানে প্ৰকাশক হিচাপে বা এই গ্ৰন্থখনৰ মানে যিহেতু মোৰ উজ্জ্বল ডিপ্ল গগৈ মোৰ বন্ধু এই গোটেই বস্তুটোৱে মোকো এক ধৰণৰ মানে আনন্দিত দেখিছোঁ যেনেকৈ আমি খুব ভাল মানে খাদ্য কিনি আনি ঘৰত বহুত দেৰি ৰাখিব নোৱাৰোঁ সোনকালে খাওঁ লাগি যায় এই যিটো লোভ জগাব পাৰিছে এই গ্ৰন্থখনে পঢ়ুৱৈৰ সমাজৰ মাজত গতিকে সেইটো মোৰ কাৰণে এটা ভাল লগা বিষয় টপ গিয়াৰে অৰ্থাৎ টপ গিয়াৰ লৈ লৈছে হয়
টপ গিয়াৰ লৈ গৈছে হয় খুব ভাল লাগিছে আৰু যিহেতুকে প্ৰিয় দৰ্শক আপোনালোকে দেখিবলৈ পাইছে প্ৰকাশক আৰু লগতে লেখক দুয়োগৰাকী উপস্থিত আছে আৰু ইতিমধ্যে উজ্জ্বল দীপ্লু গগৈৰ সৈতে আমি বহুখিনি কথা পাতিলোঁ আৰু বেছি পাতিবলৈ মন গৈ আছে কিন্তু গোটেইখন পাতাৰ পাছত মানে কিতাপখনৰ ভিতৰত যিটো থাকিব পঢ়িবলৈ সেইটোত আমি অকণমান ৰস ৰাখি থৈ দিছোঁ ৰহস্য অকণমান ৰাখি থৈ দিছোঁ আজি এই কথোপকথনটো সামৰিবলৈ হৈছে কিন্তু তাৰ পূৰ্বে আমি জানিব বিচাৰিম আপুনি কেৱল এগৰাকী লেখক নহয় আপুনি এগৰাকী ট্ৰেভেলাৰ গতিকে আপোনাৰ নিশ্চয় আৰু বহুত বিভিন্ন আশা আছে এয়া এখন মাত্ৰ কিতাপৰ আৰম্ভণি এনেকুৱা আপোনাৰ আশাৰ সৈতে আমি আৰু কেইবাখনো কিতাপ নিশ্চয় পাম গতিকে আপোনাৰ সেই বিষয়ে অকণমান জানিব বিচাৰিছোঁ হয় ধন্যবাদ আশাটো সকলো মানুহৰ নিশ্চয় থাকেই আৰু যেতিয়া বাইক ৰাইডিংটো ষ্টাৰ্ট কৰিছোঁ আশা মোৰো সপোন আছে বিশেষকৈ যোৱা দুবছৰ ক'ভিডৰ সময়ত সেইখিনি কিছুমান ক্ষেত্ৰত মানে বাধা আহি পৰিল মোৰ প্লেন আছিল সেইটো সময়ত পৰিকল্পনা কিছুমান আছিল লাডাখ খাৰডাংলা কিন্তু সেইটো নহ'ল মানা ভিলেজ যোৱা কথা আছিল সেইটোও নহ'ল চ' ক'ভিডৰ সময়ত এইখিনি বাধা কিছুমান আহি পৰিল কিন্তু আশা এৰা নাই সেইখিনি যাম আৰু তাৰ উপৰিও আপোনাৰ সপোন কিছুমান আছে বিশেষকৈ মই ভাবি আছোঁ যে আমাৰ যোনটো বুলছপ আছে মটৰচাইকেল ক্লাব আমাৰ ক্লাবৰ ফালৰ পৰা আমি বাংলাদেশ ঢাকালৈ এটা মেঘালয় ডাউকি হৈ পেলাই এটা ট্ৰিপ কৰিম আৰু ঢাকাৰ পৰা আমি ত্ৰিপুৰা হৈ পেলাই ঘূৰি আহিম চ' সেইটো এটা পৰিকল্পনা আছে তাৰ লগতে মোৰ বিৰাট মন আছে টিবেটলৈ যাবলৈ এবাৰ কিন্তু টিবেটত যাবলৈ কাৰণে আপোনাৰ চাইনা গভৰ্ণমেণ্টৰ পৰা বহুত প্ৰব্লেম আহে কিন্তু মই কিছুমান ব্লগাৰক দেখিছোঁ তেওঁলোকে ভাৰতৰে হয় বিশেষকৈ দক্ষিণ ভাৰতৰ লোকসকল তেওঁলোকে তেনেকুৱা কিছুমান ৰাইড কৰিছে আৰু অসম হৈ তেওঁলোক দক্ষিণ ভাৰতৰ পৰা আহি অসম হৈ মণিপুৰৰ মৰে বৰ্ডাৰ হৈ ম্যানমাৰ তাৰপিছত আপোনাৰ থাইলেণ্ড তেনেকুৱা ধৰণৰ লাওছ এইবিলাক ঠাই ভিয়েটনাম গৈ পেলাই তেনেকুৱা চাইনা হৈ ৰাছিয়া হৈ ইউৰোপলৈ গৈছে চ' তেনেকুৱা এটা মন নথকা বুলি মই নকওঁ নিশ্চয় মন আছে সিমানখিনি ধৰক সময়ৰ কথাও আহিব ভৱিষ্যতে আৰ্থিক সচ্ছলতাৰ কথাও আহিব আৰু ভৱিষ্যতে যদি সম্ভৱ হয় নিশ্চয় কৰিম আৰু তাৰোপৰি বৰ্তমান প্লেনিং এটা কৰি থকা হৈছে পৰিকল্পনা এটা সেইটো আপোনাৰ আমাৰ যিখন ব্ৰহ্মপুত্ৰখন চিয়াং নদীখন চাইনাৰ পৰা য'ত আহি ইণ্ডিয়াত সোমাইছে তাত টুটিং বুলি কয় জেগাখিনি সেই ঠাইলৈ যোৱাৰ বিৰাট মন এটা আছে আৰু সেইটো পৰিকল্পনা বৰ্তমান চলি আছে আৰু আশা কৰোঁ নিশ্চয় তালৈ যাব পাৰিম নিশ্চয় আমাৰ ফালৰ পৰাও শুভেচ্ছা থাকিলে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনাইছোঁ হয় ধন্যবাদ আৰু খুব ভাল লাগিলে সাহসী উজ্জ্বল দীপ্লু গগৈৰ সৈতে আজি কথা পাতিলোঁ আৰু তেওঁৰ যদিও সাহসী বুলি কৈছোঁ আচলতে মই তেওঁক দুঃসাহসী বুলি ক'ম নে সাহসী বুলি ক'ম দেশ বিদেশৰ দুঃসাহসিক কিছুমান তেওঁৰ ভ্ৰমণ কাহিনী সন্নিৱিষ্ট কৰা হৈছে তেওঁৰ দি টপ গিয়াৰ এই কিতাপখনিত গতিকে খুব ভাল লাগিলে আৰু লগতে আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ ডক্টৰ অমিত কুমাৰ উপাধ্যায় ডাঙৰীয়া আৰু তেওঁ হৈছে পূৰ্বায়ন প্ৰকাশনৰ স্বত্বাধিকাৰী গতিকে এইখিনি সময় আপোনালোকে দিলে আৰু আমি আশা কৰিছোঁ আমাৰ আগন্তুক সময়ত খুব সুন্দৰ সুন্দৰ কিতাপ এনেকৈ আমি লাভ কৰিবলৈ সক্ষম হ'ম নিশ্চয় আৰু ময়ো এই চেগতে ফনিক্স টু বি ৰিয়েল আপোনালোকৰ চেনেলটোৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ আৰু বহুত বহুত শুভকামনা আমাৰ ফালৰ পৰা আছে আপোনালোক আহিল আমাৰো যথেষ্ট ভাল লাগিল আৰু সুন্দৰ সন্ধিয়া এটা আমি উপভোগ কৰিলোঁ প্ৰিয় দৰ্শক আমি আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় ল'ব লাগিব কিন্তু আপোনালোকে ফ'ল' কৰি থাকিব চাই থাকিব আৰু যদি ভিডিঅ'টি ভাল পালে কমেণ্টছ দিব আৰু যদি ভিডিঅ'টি খুব বেছি ভাল পালে তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ ছ' মাছ চাইনিং অফ ফিনিক্স টু বি ৰিয়েল মটৰ চাইকেলেৰে গুৰুডংমাৰ শিখৰলৈ কৰা যাত্ৰা চাংকেন টাৱাঙৰ কাহিনী নেপালৰ পেৰাৰ দোকানবোৰৰ আমোদজনক নাম বিভিন্ন ভ্ৰমণৰ বিভিন্ন কাহিনীয়ে ৰোমাঞ্চিত কৰি তুলিছে পঢ়ুৱৈক যাত্ৰাৰ আৰম্ভণিৰ পৰা শেষলৈ বহু ভয়ংকৰ তথা ৰোমাঞ্চক অভিজ্ঞতাৰে পৰিপূৰ্ণ দি টপ গিয়াৰ কিতাপখনিত বহু ৰসাল কথাৰে হাঁহিৰ খোৰাকো যোগাইছে সামাজিক মাধ্যমৰ ফেচবুকতো পঢ়ুৱৈয়ে লেখকক কিতাপখনি ৰিভিউৰে উপচাই দিছে দি টপ গিয়াৰ এনে এখনি কিতাপ যি আপোনাক বহু নজনা কথাৰ উমান দি কিতাপ পঢ়াৰ সুকীয়া আমোদ দিয়াৰ লগতে হয়তো আপোনাকো সাহসী হৈ আপোনাৰ সপোনৰ বাটেৰে আগুৱাই যাবলৈ উৎসাহিত কৰিব দি টপ গিয়াৰ গুৱাহাটীৰ পাণবজাৰৰ পূৰ্বায়ন প্ৰকাশৰ দ্বাৰা প্ৰকাশিত এই কিতাপখনি পাণবজাৰৰ প্ৰায়বোৰ গ্ৰন্থৰ বিপণীত উপলব্ধ হোৱাৰ উপৰিও ঘৰতে বহি এমাজন ফ্লিপকাৰ্টৰ দৰে অনলাইন প্লেটফৰ্মতো উপলব্ধ আজিয়ে সংগ্ৰহ কৰক দুৰ্গম ঠাইলৈ মটৰ চাইকেলেৰে কৰা
দুঃসাহসিক যাত্ৰাৰ ৰোমাঞ্চকৰ কাহিনী দি টপ গিয়েৰ।